সেই বস্তুটো চিমেণ্ট আনি বন্ধ কৰিব লাগিব। হয়, আজি গোলাঘাট তালুপতিত আহি উপস্থিত হৈছোহি এই পূজা গৃহত এটা সৰু সাপ উদ্ধাৰ কৰিবৰ বাবে। আমাৰ বাপতিপতিম এয়া ব্যৱসায়ী, যুৱ ব্যৱসায়ী, এখেতসকলৰ ঘৰতে আহে উপমহলত কিবা পূজা ঘৰ এটা আছে, ইয়াত আহি উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। সৰু আঙঠিয়া বুলি কওঁ আমি, আঙঠিয়া সাপ, গতিকে ইয়াক হেৰি কৰোঁ লওক, সেইটো মোলৈ ভিডিঅ'টো কৰিব লাহেকৈ। ঠিকে আছে, হৈ আছে, এইটো দেখিছোঁ না, অকণমানি সাপ ইয়াৰ ভিতৰত আছিলে, ইয়াৰ কাপোৰৰ তলত সোমাই আছিলে কেইবাদিনো হ'ল। এদিন আহি চাইছিলি, নেপালহি, তাৰপৰা ইয়াত গুচি যায়, পূজা কৰে মাকসকলে, ইয়াত চবে পূজা কৰে, আহি পেলাই ই সোমাই থাকেহি। গতিকে এই সাপটো উদ্ধাৰ কৰি লৈছোঁ, এতিয়া ইয়াৰ নিৰাপত্তা স্থানত মুকলি কৰি দিব লাগিব। ইয়াত সৰু সাপ, ধুনীয়া সাপ, ইমান বিষাক্ত নহয় যদিও ভয় কৰে মানুহে। ঠিক আছে, এতিয়া মোক কেৰিবেগ এটা দিয়া, মই ওলালাহে ওলাই দিম।